অন্ত পৰিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বিশ্ববিদ্যালয় সপ্তাহ অনুপ্ৰাণন। বিশ্ববিদ্যালয় সপ্তাহ মানেই নাহৰৰ দেশত পাৰ ভঙা উৎসাহ। বিশ্ববিদ্যালয় সপ্তাহ মানেই এক সুকীয়া আবেগ 4,500 নাহৰবাসীৰ। এই সময়ত কাৰোৰে যেন কাৰো কথা শুনিবলৈ সময় নাই। 15 ছেপ্টেম্বৰৰ পৰা ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আৰম্ভৰ পূৰ্ণভাৱে অনুষ্ঠিত হৈ গ'ল বিশ্ববিদ্যালয় সপ্তাহ অনুপ্ৰাণন। প্ৰেৰণাৰ শক্তি সঞ্চাৰী যাত্ৰা নাম দিছে এইবাৰৰ বিশ্ববিদ্যালয় সপ্তাহক ডিব্ৰুগড় বিশ্ববিদ্যালয় স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাই। আচলতে প্ৰত্যেক বছৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত যিদৰে আজি ইমান বছৰৰ পৰা ভাৰ্চিটি উইক যেনেকৈ কলেজ উইক হয় কলেজবিলাকত তেনেকৈ ইউনিভাৰ্চিটি যিটো সপ্তাহ সেইটো আৰম্ভ হৈছিল 15 তাৰিখৰ পৰা আজি আপোনাৰ 21 তাৰিখ। গতিকে এটা যাত্ৰা এসপ্তাহৰ এটা যাত্ৰা ধুনীয়া যাত্ৰা পাৰ হৈছে। আৰু যাত্ৰাটোত একচুৱেলি কথাটো হ'ল যে ল'ৰা ছোৱালীয়ে যাতে মানে ছাত্ৰ ছাত্ৰীয়ে কেৱল পঢ়া শুনাতে যাতে সোমাই নাথাকি তেওঁলোকে যাতে খেলা ধূলা কৰিও নিজৰ মানে এটা এক্সট্ৰা কেৰিকুলাৰ হিচাপে মানে আগবাঢ়িব পাৰে সেইটো ওপৰত গুৰুত্ব দিয়া হৈছিল। আৰু এল বি চালি হাজৰিকা আহিছিল আমাৰ চিফ গেষ্ট হিচাপে সন্মিলন। আৰু আজি শেষৰটো কাৰ্যসূচীলৈ গৈ আছে আমি কালচাৰেল ৰেলী পালে। গতিকে নেতাবাদী প্ৰগ্ৰেম ভাল আছে, বাকী ছাত্ৰ ছাত্ৰীয়ে জনাব। 15 ছেপ্টেম্বৰত বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য ডক্টৰ জিতেন হাজৰিকাই উদ্বোধন কৰে বিশ্ববিদ্যালয় সপ্তাহৰ। 16টা বিভাগ 17টা কেন্দ্ৰৰ শ ছাত্ৰ ছাত্ৰীৰ অংশগ্ৰহণেৰে কুচকাৱাজ প্ৰতিযোগিতাৰে আৰম্ভ হয় বিশ্ববিদ্যালয় সপ্তাহৰ। ইয়াৰ পিছতেই বিশ্ববিদ্যালয়ৰ ৰংঘৰ, বিষ্ণুৰাভা ৰংগমঞ্চ, ইন্দিৰামিৰি প্ৰেক্ষাগৃহ, শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰ খেলপথাৰত অনুষ্ঠিত হয় ছাত্ৰ ছাত্ৰীসকলৰ মাজত সাহিত্য সংস্কৃতি ক্ৰীড়া বিভিন্ন শিতানৰ প্ৰতিযোগিতাসমূহ। সাংস্কৃতিক সাহিত্য ক্ৰীড়া প্ৰতিটো শিতানৰ প্ৰতিযোগিতাতেই ছাত্ৰ ছাত্ৰীয়ে পাৰ ভঙা উৎসাহেৰে অংশগ্ৰহণ কৰিলে। লগত আছে নিজৰ নিজৰ বিভাগৰ শ শ সমৰ্থক। কোনোবাই যদি তৰ্কত শ্ৰেষ্ঠত্ব পাইছে, কোনোবাই আকৌ মিছ দিও বেষ্ট পাৰ্চনেলিটি লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে নিজৰ বিভাগ কেন্দ্ৰলৈ। বিজয়ৰ পিছত কোনোবাই চিঞৰিছে মাছ কম জুই, কোনোবাই কৈছে MSW জুই। ক্ৰীড়া শিতানৰ আকৌ কথাই সুকীয়া। ক্ৰিকেট, ভলীবল, ফুটবল, শৰীৰ চৰ্চা সকলো খেলতেই ছাত্ৰ ছাত্ৰীৰ সকলোৰে বিপুল অংশগ্ৰহণ। চৌদিশৰ পৰা খেলপথাৰ, ইনডোৰ ষ্টেডিয়ামত শুনা গৈছে কোলাহল। এই সকলোবোৰৰ মাজত সাংস্কৃতিক শোভাযাত্ৰাই দৃষ্টি আকৰ্ষণ কৰিলে সকলোৰে। প্ৰতিটো বিভাগৰে ছাত্ৰ ছাত্ৰীয়ে ভিন্ন ধৰণৰ মন পৰখা থিম লৈ অংশ ল'লে বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাত। সকলো বিভাগৰ মাজত আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিল সমাজকৰ্ম অধ্যয়ন কেন্দ্ৰৰ সাংস্কৃতিক শোভাযাত্ৰাৰ বিষয়বস্তু। সমকামিতাৰ বিষয়বস্তুৰে বিশেষ চৰ্চা লাভ কৰিলে কেন্দ্ৰটোৱে। হয়, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্যতম কেন্দ্ৰ সমাজকৰ্ম অধ্যয়ন কেন্দ্ৰৰ উদ্যোগত আজি যি আমাৰ কালচাৰেল ৰেলী হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয় অনুপ্ৰাণনৰ লগত সংগতি ৰাখি, ইয়াত আমাৰ মূল থিমটো হৈছে LGBTQ। আৰু যিহেতু আজি আমাৰ সমাজত এই গোটেই শ্ৰেণীটোক উপহাস কৰা হয়, গতিকে এই শ্ৰেণীটোক যদি আমি এটা মৰ্যাদা দিব পাৰোঁ, মৰ্যাদা সহকাৰে তেওঁলোকক জীয়াই থাকিবলৈ এটা যদি আমি তেওঁলোকক এটা আমি সাহস দিব পাৰোঁ, তাৰ লক্ষ্যৰ উদ্দেশ্যৰে আজি আমাৰ এই থিমটো আমি নিৰ্বাচিত কৰিছোঁ। আৰু আশা ৰাখিছোঁ এই বিশ্ববিদ্যালয় সপ্তাহৰ এই থিমটোৰ পৰাই আমাৰ সমাজলৈ এটা নিৰ্দিষ্ট এটা বাৰ্তা যাব।
প্রাউডলি রিপ্রেজেন্ট করছো এল জি পি ডি কি কমিউনিটি, আর আমি আশা করো যে সবই সমানে হতকো যেটু রেসপেক্ট পাব লাগে সমাজত সেটা পাই যাতে। ডিব্রুগড় বিশ্ববিদ্যালয় যেহেতু বিশ্ববিদ্যালয় সপ্তাহ যথেষ্ট একটা আবেগ বলে কোয়া হয়, কি কব বিচার? হয় নিশ্চয়, এটা এবার আমার বহুত বেশি দুঃখ লাগছে, আমার লাস্ট সেম হয় তাকে আমি পাতি আছো, যিমান পাৰো সিমান এনজয় কৰিছো আৰু মিস কৰিম। এনেদৰেই উলহ মালহেৰে একৈশ ছেপ্টেম্বৰলৈকে চলিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ত বিশ্ববিদ্যালয় সপ্তাহ। ছাত্ৰ একতা সভাৰ বিষয়ববীয়াসকলৰ লগতে বিশ্ববিদ্যালয়ৰ প্ৰশাসন আৰু ছাত্ৰ ছাত্ৰীসকলে সুকলমে নিয়াৰিকৈ উদযাপন কৰিলে প্ৰতিটো মুহূৰ্ত। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।